ৰাষ্ট্ৰপতি পদকটোলৈকে ভাবিলেই নিজে নিজে আহি নাযায়। বিয়াৰ কথাটোতো মই বাতে দিলোঁ, এতিয়াৰ পৰা মই পুলিচ মেডেলতহে মাথা মাৰিম। এই ৰাষ্ট্ৰপতিয়ে যে দিয়ে পদকটো, এখন থানাৰে দুজনক দিয়েনে? দিয়ে। বাইলুং দেখোন হস্পিটেলাইজ হৈছে। গম পাওঁ ৰাতি। অহ, মই গমেই নাপাওঁ কি হৈছে তাৰ। তেওঁ দুৰ্বল হৈছে, মূৰ ঘূৰাই পৰি গ'ল। তাৰ নিচিনা চেহেৰাৰ মানুহ এজনীও দুৰ্বল হয়নে? কি ব্যৱস্থা কৰিছে হে, ইমান ধুনীয়া ঠাণ্ডা পানী খাবলৈ পাইছো। আহক এইয়া চাওক। বেহৰবাৰী আউটপোষ্ট, নিশান বজাৰ।